নমস্কাৰ। প্ৰথমতে মই স্বাগতম জনাইছোঁ মোৰ এই চেনেলটোলৈ। মোৰ চেনেলটোৰ নাম হৈছে সহায়ক। সহায়ক বুলি কয় এইটো অসমৰ ৰাইজৰ, আমাৰ, মোৰ বা আপোনাৰ কিছু উন্নতি হওক তাৰে কামনাৰে মোৰ এই চেনেল সহায়ক। আহকতে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মই কৈও দিছোঁ, লিখিও দিছোঁ, যেনে আমি জানো অন্য সাবজেক্ট বা বিষয়ৰ লগতে সাধাৰণ জ্ঞানো যে খুব দৰকাৰী, প্ৰয়োজনীয়। গতিকে আজি মই মোৰ বিষয়টোত জি কে পাৰ্টৰ সাধাৰণ জ্ঞানৰ কিছু কুৱেশ্যন আৰু এনচাৰ অপশ্যন সহ মই আলোচনা কৰিছোঁ। নিশ্চয় আপোনালোকৰ লাভালাভ উন্নতি হ'ব। আপোনালোকে চেষ্টা কৰিব বাৰে বাৰে স্কিপ কৰি মোৰ ভিডিঅ'টো চাব। মই বাছি বাছি ছিলেকশ্যন কৰি কিছুমান ইম্পৰ্টেণ্ট আনিছোঁ, যিবিলাক সচৰাচৰ আহি আছে আৰু আহিবই, ইম্পৰ্টেণ্ট খাটাং আহিবই। গতিকে আৰম্ভ কৰিছোঁ মোৰ ভিডিঅ'টো। আজি মই এক নম্বৰ প্ৰশ্ন লৈছোঁ, লেণ্ড অফ দ্য ৰাইজিং ছান। লেণ্ড অফ দ্য ৰাইজিং ছান বুলি কোনখন দেশক জনা যায়? লেণ্ড অফ দ্য ৰাইজিং ছান বুলি কোনখন দেশক জনা যায়? অপশ্যন দিয়া আছে, নৰৱে দিয়া আছে, নৰৱে, জাপান, টাইৱান আৰু ভাৰত। নৰৱে, টাইৱান, জাপান, ভাৰত, ইয়াৰে নিশ্চয় আপোনালোকে জানে, বহুসংখ্যকে জানে ইয়াৰ এনচাৰটো। তাৰ মাজতে কিছুমানে নাজানে, আৰু নাজানাসকলৰ কাৰণে মোৰ এই ভিডিঅ'টো সুবিধা হ'ব। ইয়াৰ এনচাৰটো কৰিছোঁ মই, এইটো হৈছে অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, জাপান। লেণ্ড অফ দ্য ৰাইজিং ছান বুলি জাপানক জনা যায়। অ'কে, এতিয়া আহিছোঁ দুই নম্বৰ প্ৰশ্নটোলৈ। দুই নম্বৰ প্ৰশ্নটো অতি সহজ, যে ৰামায়ণ কোনে লিখিছিল? ৰামায়ণখন কোনে লিখিছিল? অপশ্যন দিয়া আছে বেদব্যাস, বাল্মীকি, কালিদাস, বানভট্ট। কি কি দিয়া আছে? বেদব্যাস, বাল্মীকি, কালিদাস আৰু বানভট্ট। ইয়াৰে এনচাৰটো নিশ্চয় কোনোবা জানে, কোনোবা নাজানে। গতিকে নজনাবিলাকৰ কাৰণে মই দিছোঁ অপশ্যনটো, যে ৰামায়ণ লিখিছিল বাল্মীকি, অপশ্যন নম্বৰ বি। অপশ্যন নম্বৰ বিতে বাল্মীকি, বাল্মীকি লিখিছিল ৰামায়ণ। গতিকে ঠিক আছে, নেক্সট নেক্সট নম্বৰটোলৈ গৈছোঁ, নেক্সট প্ৰশ্নটোলৈ। তিনি নম্বৰ প্ৰশ্নটো হৈছে, হেম সৰস্বতীয়ে কি গ্ৰন্থ ৰচনা কৰিছিল? হেম সৰস্বতীয়ে কি গ্ৰন্থ ৰচনা কৰিছিল? অপশ্যন দিয়া আছে চাৰিটা, ৰাম বিজয়, পাৰিজাত হৰণ, ৰুক্মিণী হৰণ আৰু প্ৰহ্লাদ চৰিত। এই প্ৰশ্নটোৰ উত্তৰো আমি নিশ্চয় জানো, তাৰ মাজতে কিছুমানে নাজানে। এনচাৰটো হ'ব কোনটো? প্ৰহ্লাদ চৰিত। হেম সৰস্বতীয়ে লিখা গ্ৰন্থখনৰ নাম হৈছে এই চাৰিখনৰ ভিতৰত প্ৰহ্লাদ চৰিত। অপশ্যন দুটা বেলেগ বেলেগত থাকিব পাৰে, ইয়াতে দিব পাৰে, ইয়াতে দিব পাৰে, চেঞ্জ কৰি দিব পাৰে। আপোনালোকে মনত ৰাখিলে প্ৰহ্লাদ চৰিত বুলি জানে য'ত আছে তাতে অপশ্যনটো টিক মাৰিলে হৈছে। নেক্সট চাৰি নম্বৰটোলৈ গৈছোঁ মই। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, মদন কামদেৱ, মদন কামদেৱ দেৱালয়ৰ আন এটা নাম কি? অন্য এটা নাম, তাৰ আন এটা নাম হৈছে, অপশ্যনত দিয়া আছে নাজিৰা, অসমৰ খাজুৰাহ, অসমৰ তাজমহল আৰু এটাও নহয়, এনেকৈ অপশ্যন দিয়া আছে। এতিয়া কোনটো হ'ব বাৰু জানো? নিশ্চয় ন, নাম্বাৰ বিটো অসমৰ খাজুৰাহটো হৈছে মদন কামদেৱৰ আন এটা নাম। ঠিক আছে, মোৰ ভিডিঅ' মই মানে ভিডিঅ' দিয়েই থাকিম বিভিন্ন বিষয়ৰ ওপৰত, এনেকৈ কুৱেশ্যন এনচাৰ আনি থাকিম, ভিডিঅ' বনাই গৈ থাকিম। গতিকে কি ক'ব খুজিছোঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। অ'কে, আহক তেন্তে নেক্সট প্ৰশ্নলৈ যাওঁ। ফাৰ্ষ্ট নম্বৰ প্ৰশ্নটো ৰাখিছোঁ, স্বৰাজ মোৰ জন্মস্বত্ব কোনে লিখিছিল বা কোনে কৈছিল? এনেকৈ স্বৰাজ মোৰ জন্মস্বত্ব কোনে কৈছিল? অপশ্যন দিয়া আছে মহাত্মা গান্ধী, বাল গংগাধৰ তিলক, নেতাজী সুভাষ চন্দ্ৰ বসু আৰু ওপৰৰ এজনো নহয়। ইয়াৰ এনচাৰটো আমি নিশ্চয় জানো, সেইটো হৈছে বাল গংগাধৰ তিলক, নাম্বাৰ বিটো কাৰেক্ট এনচাৰ।
ডেইলি যদি পাঁচটা বস্তুকে আপোনালোকে মনত কৰি মনত ৰাখি যায় তেন্তে বহুত আপোনাৰ কাৰণে বহুত দিন আৰু মই দি যাম হাজাৰ হাজাৰ জি কেৰ প্ৰশ্নৰ উত্তৰ দি যাম মই ছায়েন্সৰ দিম ছ'চিয়েল ষ্টাডিজ চব ছাবজেক্ট অল ছাবজেক্ট মই দি যাম গতিকে মোৰ নেক্সট ভিডিঅ' পাবলৈ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু আজিলৈ এৰিছোঁ থেংক ইউ ছ' মাছ মোৰ ভিডিঅ'টো চোৱাৰ বাবে